নমস্কার, নিউজ নাও বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই উৎপল দাস। চাওঁ আহক কি আছে আমাৰ সংবাদত। 14 ফেব্ৰুৱাৰী বৃহস্পতিবাৰে শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামী প্ৰেক্ষাগৃহত শুভাৰম্ভ কৰা হয় স্বামী বিবেকানন্দ অসম যুৱ সবলীকৰণ আঁচনি। নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাটৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামী প্ৰেক্ষাগৃহত 14 ফেব্ৰুৱাৰী বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হয় স্বামী বিবেকানন্দ অসম যুৱ সবলীকৰণ আঁচনি। উক্ত অনুষ্ঠানত উপস্থিত আছিল জিলাখনৰ বিভিন্নজন গণ্যমান্য ব্যক্তি, জিলা প্ৰশাসন যোৰহাট আৰু অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ সহযোগত আয়োজন কৰা হয় অনুষ্ঠানটি। স্বয়ম আঁচনি অসম যুৱ সবলীকৰণ আঁচনিখনে যোৰহাট জিলাৰ বাবে প্ৰায় 3000 যুৱক যুৱতীক সামৰি ঋণ প্ৰদানেৰে তেওঁলোকক আত্মসংস্থাপনৰ সুবিধা কৰাৰ অৰ্থে আবেদন পত্ৰ গ্ৰহণ কৰিছিলে আৰু এই আবেদনৰ ভিত্তিত আমি প্ৰায় 3000ৰো অধিক আবেদন বেংকলৈ পঠিয়াইছিলোঁ ঋণৰ বাবে। ইয়াত বেংকৰ 55% ঋণ থাকে, ৰাজ্য চৰকাৰৰ 20% সাহায্য হিচাপে থাকে আৰু হিতাধিকাৰীৰ 25% নিজা কণ্ট্ৰিবিউচন থাকে। নতুন উদ্যোগ স্থাপনৰ ক্ষেত্ৰত 1,00,000 টকা আৰু চলি থকা উদ্যোগ বা ব্যৱসায়ৰ ক্ষেত্ৰত 2,00,000 টকা ঋণ পোৱাৰ ব্যৱস্থা আছে। ইতিমধ্যে এই আঁচনিৰ যোগেদি আমি বিভিন্ন বেংকলৈ পঠিওৱা আবেদনৰ ওপৰত বেংকে পৰ্যালোচনা কৰি প্ৰথম অৱস্থাত 304জনক ইতিমধ্যে প্ৰায় 4,00,000,000 টকাৰ ঋণ অনুমোদন জনাইছে আৰু এইসকল যি হিতাধিকাৰীক আমি ৰাজহুৱাভাৱে আনুষ্ঠানিকভাৱে আজি এই আঁচনিৰ শুভাৰম্ভ কৰি পেলাই তেওঁলোকক ঋণ পত্ৰ বিতৰণ কৰিবলৈ ইয়াত ওলাইছোঁ। মাননীয় সাংসদ যোৰহাট বিধান লোকসভা সমষ্টিৰ শ্ৰীযুত কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া, তেখেতৰ প্ৰতিনিধি ইয়াত উপস্থিত আছে জিতু হাজৰিকাদেৱ, অসম বিধানসভাৰ মাননীয় অধ্যক্ষ শ্ৰীযুত হিতেন্দ্ৰ নাথ গোস্বামী, তেখেতৰ প্ৰতিনিধি হিচাপে ডক্টৰ পৰাণ বৰুৱা, বিশিষ্ট সমাজকৰ্মী ইয়াত উপস্থিত আছে। এই আঁচনিখন ৰূপায়ণৰ ক্ষেত্ৰত চৰকাৰৰ প্ৰতিনিধি হিচাপে যোৰহাট জিলাত শ্ৰীযুত পংকজ মহন্ত আছে, তেখেত আৰু আজি উপস্থিত আছে। বিশিষ্ট সমাজকৰ্মী কামাখ্যা মোহন দাস ডাঙৰীয়া উপস্থিত আছে আৰু বেংকৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা পালন কৰা লিড ডিষ্ট্ৰিক্ট মেনেজাৰ শ্ৰীযুত মুখাৰ্জী ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে। সকলোৰে প্ৰচেষ্টাত আমি এই আঁচনিখনৰ আজি এই সফল শুভাৰম্ভ কৰিবলৈ সক্ষম হৈছোঁ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। 2019 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰম্ভ হ'ল 14 ফেব্ৰুৱাৰী বৃহস্পতিবাৰৰ পৰা। সমগ্ৰ ৰাজ্যতে 14 ফেব্ৰুৱাৰী বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'ল 2019 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা। পৰীক্ষাৰ প্ৰথম দিনাই দেখা গ'ল পৰীক্ষা কেন্দ্ৰসমূহত ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ ভিৰ। উল্লেখযোগ্য যে প্ৰায় 10,000ৰো অধিক ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছে এই বছৰৰ পৰীক্ষাত আৰু প্ৰথম দিনাৰ বিষয় আছিল ইংৰাজী বিষয়। যোৰহাটৰ মাছৰহাট বৰনামঘৰত মাহেকীয়া বৰখেল সমাজৰ সৌজন্যত বৈষ্ণৱ সন্মিলন আৰু মহাপালনাম কীৰ্তন আৰম্ভ। নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাট চহৰৰ মাজমজিয়াস্থিত মাছৰহাট বৰনামঘৰত 29 মাৰ্চ 13 ফেব্ৰুৱাৰী বুধবাৰ আৰু 1 ফাগুন 14 ফেব্ৰুৱাৰী বৃহস্পতিবাৰে দুদিনীয়াকৈ পালন কৰা হ'ল বৈষ্ণৱ সন্মিলন আৰু মহাপালনাম কীৰ্তন। উল্লেখযোগ্য যে মাছৰহাট মাহেকীয়া বৰখেল সমাজৰ সৌজন্যত অনুষ্ঠিত মহাপালনাম কীৰ্তন অনুষ্ঠান ভাগিত বুধবাৰৰ পুৱাৰ পৰাই দেখা গ'ল ভক্তপ্ৰাণ ৰাইজৰ ভিৰ। অন্যহাতে বৃহস্পতিবাৰে পালনামেৰে মুখৰিত কৰিলে আকাশ বতাহ। অনুষ্ঠানভাগত সমূহ যোৰহাটবাসী ৰাইজৰ
পদধূলা ও সহায় সহযোগিতা কামনা করেছে উদ্যোক্তাসকলে। এটা উপভোগ করছুন আহক পবিত্র অনুষ্ঠান ভাগর কিছু মুহূর্ত। শ্রীমন্ত মাধব বৰুৱা, রিপোর্ট নিউজ 24/7, যোৰহাট। আগবাঢ়িছো পরবর্তী বাতৰিলৈ। উত্তৰ যোৰহাটৰ কমলাবৰীয়া গাঁৱত সমবেত হল কেইবাখনো গাঁৱৰ ৰাইজ। উদ্দেশ্য জল নিষ্কাশন আঁচনিৰ সফল ৰূপায়ণ। যোৰহাটৰ কমলাবৰীয়া গাঁৱৰ যুৱ সংঘৰ প্ৰেক্ষাগৃহত সমবেত হল কেইবাখনো গাঁৱৰ ৰাইজৰ প্ৰতিনিধি। জল নিষ্কাশন সমিতিৰ দ্বাৰা অনুষ্ঠিত হয় এখনি ৰাজহুৱা সভা। বিগত প্ৰায় 40 বছৰ ধৰি বালিগাঁও বেবিজানৰ জলৰাশিয়ে বাৰুকৈ অসুবিধাত পেলাইছে প্ৰায় 60খনমান গাঁৱৰ ৰাইজক। বিগত সময়ত কৃষিভূমি প্লাবিত কৰি আবদ্ধ কৰি ৰখাৰ ফলত উক্ত গাঁওসমূহৰ খেতিয়কসকল দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বিভিন্ন সময়ত উক্ত অঞ্চলৰ গাঁওসমূহৰ প্ৰতিনিধিসকলে একত্ৰিত হৈ চৰকাৰৰ ওচৰত আবেদন নিবেদন জনাইছে যদিও কোনো বিশেষ সঁহাৰি পোৱা নাছিল। সেয়েহে উক্ত সভাত জল নিষ্কাশনৰ লগতে জড়িত বিভাগীয় চৰকাৰী কৰ্মচাৰীক নিমন্ত্ৰণ কৰি এটি জল নিষ্কাশনৰ প্ৰক্ৰিয়াৰ এটা স্থায়ী সমাধান পদক্ষেপ গ্ৰহণ বিষয়ে আলোচনা কৰে। অনাগত দিনত বেবিজানৰ দুয়োপাৰে দুটা মাথাউৰি নিৰ্মাণৰ দ্বাৰা কৃষিভূমি
কৃষি উপযোগীক গড়ি তোলার প্রচেষ্টা গ্রহণ করবলে সরকারক আহ্বান জানায়। আজি বেজিজান জল নিষ্কাশন কমিটির ফলপর আমি এখন রাজহুয়া সভা দিছো আর এই সভালয় আমি বিভিন্ন বিভাগের সরকারি বিভাগের জড়িত থাকা বিভাগবিলাকৰ বিষয়া সকলকো আমন্ত্রণ করেছিল। ইতিমধ্যে ভূমি সংরক্ষণ বিভাগের পর এগারী বিষয়া আর ঢেকরগড়া খন্ডোন্নয়ন বিভাগের পর এগারী বিষয়া আহি আমার যোগাযোগ করেছে আর ভূমি সংরক্ষণ বিভাগের পর এই আসনির কারণে 1 কোটি টাকা আসনি প্রস্তুত করেছে বলে তেখেতে আমাক জানিবলে দিছে। যিজানের জল সমস্যাটো হল 2004 চনের পর হয়ে থাকা একটা সমস্যা। এই অঞ্চলের প্রায় 60-70 গাঁৱৰ ৰাইজে ভুগি আছে। ইয়াত 10,000তকৈ বেছি বিঘা মাটি ইয়াত মানে পানীত ডুব গৈ থাকে, খেতি কৰিব নোৱাৰে। যোৱা বছৰৰ সমস্যা, এই অঞ্চলৰ কোনো মানুহে কোনো কৃষকেই খেতি পথাৰ কৰিব নোৱাৰিলে। এই সমস্যাটোৰ বিষয়ে বিভিন্ন ধৰণে সৰু সুৰা আঁচনি লৈ পেলাই চৰকাৰৰ তৰফৰ পৰা কাম কৰিছে, যদি কোনো ফলপ্ৰসূ আঁচনি লোৱা হোৱা নাই, কামৰ সফলতা হোৱা নাই। আমি ভাবিছোঁ যে এটা সফল স্থায়ী আঁচনি সমাধান কৰি দুই পাৰে বেজিজানৰ কাষেদি দুটা মাথাউৰি দি পেলাই পানীখিনি বিজ্ঞানসন্মতভাৱে টেকনিকেল হিচাপে পৰীক্ষা নিৰীক্ষা কৰি স্থায়ী সমাধান হ'ব লাগে। আমি সেইকাৰণে আজি এখন ৰাজহুৱা সভা দিছোঁ, কেইবাখনো এই সম্পৰ্কে আমি সভা সমিতি পাতিছোঁ। জিলা উপায়ুক্ত প্ৰমুখ্যে MP MLA আমি সকলোৰ ওচৰত আমি আবেদন নিবেদন জনাইছোঁ আৰু বিভাগীয় কৰ্তৃপক্ষৰ তৰফৰ পৰাও আমাৰ লগত সহায় সহযোগ আগবঢ়াইছে। কিন্তু আমি বিশেষ এই বছৰতে যে কিবা এটা হ'ব আমি সেই ধৰণে কোনো সফলতা কিন্তু লাভ কৰিব পৰা নাই। শ্রীমন্ত মাধব বৰুৱাৰ ৰিপৰ্ট, নিউজ 24/7, যোৰহাট। পৰৱৰ্তী বাতৰি। বজাৰলৈ আহিল নিশান গাড়ী কোম্পানীৰ অত্যাধুনিক গাড়ী কিক্স। অটো হেডলাইট আৰু 4টা কেমেৰাৰে বহুতো সুবিধা উপলব্ধ হ'ব গাড়ীখনত। 11 ফেব্ৰুৱাৰী দিনটো গাড়ীপ্ৰেমী ৰাইজৰ বাবে সুখবৰ। সুখবৰটো হৈছে যোৰহাটৰ এটি গাড়ী ডিলাৰ নভা নিশানে বজাৰলৈ নতুনকৈ মুকলি কৰি দিছে নিশান কিক্স। উল্লেখযোগ্য যে কম দামতে বহুতো সা সুবিধা, যেনে অটো AC, অটো হেডলাইট, তাৰ উপৰিও গাড়ীখনত চাৰিওদিশে 4টা কেমেৰা আছে। গাড়ীখনৰ শুভোদ্বোধন অনুষ্ঠানত উপস্থিত আছিল অসমীয়া ছবি জগতৰ অভিনেতা ৰাজেন নেওগ, ষ্টেট বেংক অৱ ইণ্ডিয়াৰ মেনেজাৰ জগদীশ পাল, যোৰহাটৰ আৰক্ষী প্ৰশাসনৰ ASI প্ৰদীপ বুঢ়াগোহাঁই আৰু বহুকেইজন গণ্যমান্য ব্যক্তি। উক্ত অনুষ্ঠানতে শিৱসাগৰৰ নিবাসী লু লোচন গগৈয়ে প্ৰথমখন নিশান কিক্স বাহন ক্ৰয় কৰি প্ৰথম গ্ৰাহক হিচাপে পৰিগণিত হয়। নিশান কিক্সখন আপোনাৰ সবতকৈ ডাঙৰ বস্তু হ'ল কি কয়, ইণ্টেলিজেণ্ট SUV বুলি কয়। ইণ্টেলিজেণ্ট SUV এইটো কাৰণে হয়, ই 360 ডিগ্ৰী কেমেৰা কভাৰ কৰে। 360 ডিগ্ৰী কেমেৰা কভাৰ কৰে, ডেট মিনছ যদি আপুনি গাড়ী এখন যেতিয়া চলাই থাকিব, ফ্ৰণ্টত যদি কিবা বস্তু থাকে আপুনি সেইটো আপুনি গম পাই থাকিব ড্ৰাইভিং কৰোঁতে। তো সেইটো এটা বিৰাট ডাঙৰ প্লাছ পইণ্ট হয়। আৰু তাৰ লগত আপোনাৰ যেতিয়া আপুনি ড্ৰাইভিং কৰি থাকিব, আপুনি যেতিয়া পাৰ্কিং কৰে তেতিয়া আপুনি লেফ্ট বা ৰাইটত যদি কিবা বস্তু এটা থাকে বা তেতিয়া আপোনাৰ পাৰ্ক কৰিবলৈ আপোনাৰ যথেষ্টখিনি সুবিধা, কাৰণ 360 ডিগ্ৰী আপুনি কেমেৰা পাব। তাৰ লগতে আপোনাৰ ধৰক 4টা আপোনাৰ এয়াৰবেগ থাকিব, তো 4টা এয়াৰবেগে যথেষ্টখিনি আপোনাক ছেফটি দিব। আৰু তাৰ উপৰিও আপুনি যেতিয়া নিশান কানেক্ট বুলি এটা খুব ইউনিক বস্তু আছে, ডেট মিনছ আপুনি যে গাড়ী এখন আপোনাৰ ওচৰত আছে, সেই গাড়ীখন আপোনাৰ কোনটো জেগাত আছে, কি ক'ত আছে, কেনেকুৱা মুডত আছে, তো তেতিয়া আপোনাৰ সেই নিশান কানেক্টে আপোনাক সেইটো সহায় কৰিব যে আপোনাৰ গাড়ীখন ছেফ জেগাত আছে নে নাই, যে আপুনি গাড়ী এখন যে আপুনি চলাই আছে সেইখন আপোনাৰ ছেফ হৈছে নাই, সেই গোটেই বস্তুখিনি আপুনি গম পাব। তো তাৰ উপৰিও আপুনি যদি চাই এইটো ছেগমেণ্টত হায়েষ্ট গ্ৰাউণ্ড ক্লিয়েন্স 210, ডেট মিনছ আপুনি হায়েষ্ট গ্ৰাউণ্ড ক্লিয়েন্সত আপুনি পাব উইথ বুট স্পেচ 400, ডেট মিনছ আপুনি হায়েষ্ট লাগেজ কেৰি কৰিব পাৰিব, হায়েষ্ট আপুনি ছেফটি পালে, কাৰণে ABS EBD ব্ৰেক এচি তেনেকুৱা গোটেই বস্তুখিনি আপোনাৰ আছে। চ' আজিৰ ডেটত কমপ্লিট এখন ইণ্টেলিজেণ্ট SUV। ব্যুৰো ৰিপৰ্ট, নিউজ 24/7, যোৰহাট।
আগবাইছো পৰৱৰ্তী বাতৰিলৈ। 14 ফেব্ৰুৱাৰী বৃহস্পতিবাৰে যোৰহাটৰ লিচুবাৰী ডনবস্কো হাইস্কুলে পালন কৰিলে এনুৱেল স্পৰ্টছ ডে। যোৰহাটৰ এখনি ঐতিহ্যমণ্ডিত ইংৰাজী মাধ্যমৰ বিদ্যালয় ডনবস্কো হাইস্কুলে বাৰে ৰাহনীয়া কাৰ্যসূচীৰে পালন কৰিলে এনুৱেল স্পৰ্টছ ডে। সপ্তাহজোৰা অনুষ্ঠান ভাগত প্ৰথম দিনা কাৰ্যসূচীত পোৱা মুখ্য অতিথি যোৰহাট জিলা আৰক্ষী অধীক্ষক বৈভৱ মণ্ডলকাৰে শুভ উন্মোচন কৰে। আদৰণি ভাষণ প্ৰদান কৰে প্ৰধান শিক্ষক ফাদাৰ এডৱাৰ্ড ছাইমনে। অন্যহাতে বিশিষ্ট অতিথি নিউজ নাও চেনেলৰ স্বত্বাধিকাৰ ও মুখ্য সম্পাদক উৎপল দাস, জীৱন হাজৰিকা, খগেন দাস আৰু বিশু চাহাক একোখনকৈ ফুলাম গামোচা আৰু ফুলৰ থোপাৰে সম্বৰ্ধনা জ্ঞাপন কৰে। উক্ত অনুষ্ঠানটিত ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱকসকলৰ উপস্থিতিত আদৰণি গীত, এৰবিক্স, গীত নৃত্য, মাছফাছ আজিৰে এক সুন্দৰ সাংস্কৃতিক অনুষ্ঠানেৰে জীপাল কৰি তোলে বিদ্যালয়খনৰ প্ৰাংগণ। Welcome all of you to this very auspicious program that we have today, our annual sports day, Don Bosco High School Lichubari. Today is the sports was on 13th, but due to a ban we had to postpone it to 14th February, but still we are very honored that we were able to get our SP again today as our chief guest. I would like to thank him and other distinguished guests for the presence in this wonderful occasion, and I believe that this occasion is going to be a grand success to all the ones who have come here, and especially to all our students who have worked very hard. The teachers have worked very hard for the success of this sports day, and we know that sports is a very important part of our life, where we get all round education. We learn how to be disciplined, we know how to help each other, we know the sportsmanship spirit. All cannot be winners, so we have to accept failures, but failures help us to be successful also. So once again I thank you all and wish all of you a very best and a good day. বছৰেকীয়া খেল ধেমালিলৈ সকলোকে স্বাগতম জনাইছোঁ, আৰু এই খেল ধেমালি সকলোৱে অংশগ্ৰহণ কৰি উপকৃত কৰিব বুলি আশা ৰাখিম। সকলো ছাত্ৰ ছাত্ৰীলৈকে আমাৰ শুভেচ্ছা থাকিল। ব্যুৰো ৰিপৰ্ট, নিউজ 24/7, যোৰহাট। The color green symbolizes life, renewal, nature and energy. And their house team. বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন হওক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 27 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 14 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ ফৰকাল হৈ থাকিব। নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।